বর্মা দলবাৰীস্থিত একালব্য মডেল ৰেসিডেনশিয়াল স্কুলত উত্তপ্ত পৰিস্থিতি বিদ্যালয়খনত বহুদিন ধৰি পাঠ গ্ৰহণৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকল বিটিসি চৰকাৰে সোসাইটিৰ পৰা দায়িত্বভাৰ লোৱাৰ পিছৰে পৰা অচলা অৱস্থা বিদ্যালয়খনত ৰাজপথলৈ সমদল 300ত ছাত্ৰ-ছাত্ৰী পূৰ্বৰ শিক্ষকক অতৰাই অইন চৰকাৰী বিদ্যালয়ৰ শিক্ষক নিয়োগ কৰিছিল বিদ্যালয়খনত শিক্ষকৰ অনুপস্থিতিৰ বাবে পাঠ গ্ৰহণৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকল ৰাজপথলৈ উলিয়াইছে সমদল বৰ্মা ট্ৰাইবেল ছাত্ৰ-ছাত্ৰীৰ বাবে বাক্সা জিলাৰ বৰ্মাৰ নিকটৱৰ্তী দলবাৰীস্থিত অসমৰ একমাত্ৰ একালব্য মডেল আৱাসিক বিদ্যালয় শিক্ষা গ্ৰহণক লৈ বঞ্চিত প্ৰায় 480গৰাকী ছাত্ৰ-ছাত্ৰী আজি বহুদিন ধৰি পাঠ গ্ৰহণৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকল উত্তেজিত হৈ পৰিছে শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীয়ে আজি বিদ্যালয়ৰ পৰা উলিয়াই আনিছে ৰাজপথলৈ এটা সমদল আৰক্ষীৰ বাধাকো নেওচি প্ৰতিবাদী কাৰ্যসূচী লোৱা ছাত্ৰ-ছাত্ৰীসকলে বাক্সা জিলা উপায়ুক্ত আৰু বাক্সা জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শক মুৰ্দাবাদ ধ্বনি দি সমদল উলিয়ায় আৰু লগতে ছাত্ৰ-ছাত্ৰীসকলে মুছলপুৰ বৰ্মা পথ অৱৰোধ কৰে উল্লেখ্য যে পূৰ্বে বিদ্যালয়খন চলাই থকা বড়োলেণ্ড মডেল এডুকেশ্যনেল ছচাইটিৰ পৰা বিটিসি কৰ্তৃপক্ষ 14 জুলাইৰ পৰা দায়িত্ব হাতত লৈছিল তাৰ পিছৰে পৰা 20 আগষ্টলৈ বিদ্যালয়খন বন্ধ ৰাখিছিল 21 আগষ্টৰ পৰা সম্পূৰ্ণ ক্লাছ নোহোৱাত আজি উত্তেজিত হৈ পৰিছে ছাত্ৰ-ছাত্ৰীসকল আৰু বিদ্যালয়ৰ পৰা স্বতঃস্ফূৰ্তভাৱে উলিয়াই আনিছে প্ৰতিবাদী সমদল যোৱা 18 আগষ্টত বাক্সা জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শকে একাংশ বিদ্যালয় প্ৰধানলৈ প্ৰেৰণ কৰা ISBDC F3 এটেচ 2023-775 নম্বৰ এক নিৰ্দেশযোগে বাক্সা জিলাৰ 14খন উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় 14গৰাকী শিক্ষকক বৰ্মা নিকটৱৰ্তী দলবাৰী একালব্য মডেল আৱাসিক ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ যাবলৈ নিৰ্দেশ দিয়ে আৰু বিদ্যালয়খনত পূৰ্বৰে পৰা থকা শিক্ষকসকলক ক্লাছ কৰিবলৈ বন্ধ কৰি দিয়ে তেতিয়াৰ পৰা ক্লাছ বন্ধ হোৱাত আজি